Rakibul Hussainor birudhe bisombad kori bidhayak Abdur Rashid Mandale pale doliyo Showcause potro. Roman Borthakurar pisot Abdur Rashid Mandaleo pale Bhupen Borar Showcause. Kintu Paschim Gualpara somostir bidhayak Abdur Rashid Mandale najane phulto kot hoi gol. কব নোৱাৰো এতিয়া প্ৰদেশ কংগ্ৰেছে তাত কি কি অভিযোগ আছে মই নাজানো কাৰণ মই জনাত মই কোনো ধৰণৰ দল বিৰোধী বা যিটো ইনডিসিপ্লিন এক্টিভিটিৰ সৈতে ইনভলভ নহয় বা কোনো ধৰণৰ দল বিৰোধী কামত লিপ্ত নহয় প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ চৌকজৰ উত্তৰ দিবলৈ হাজু আব্দুর ৰশিদ মণ্ডল কিন্তু দলীয় নীতি নিয়ম ভংগ কৰাৰ অভিযোগ মানি লবলৈ কোনো পধ্যেই সন্মত নহয় তেওঁ কিবা অভিযোগ থাকিলে তেখেতে নিশ্চিতভাৱে অভিযোগকাৰীৰ অভিযোগৰ অনুসন্ধান কৰিবই লাগিব সত্যত্ব প্ৰমাণ কৰাৰ কাৰণে মোক চিঠি দিবই লাগিব অৰ্থাৎ শোকজ দিবই লাগিব শোকজ নোটিছ মোক দিবই লাগিব এইটো এটা নিয়ম অনুসাৰে লোৱা হেৰি প্ৰক্ৰিয়া যদি এই প্ৰক্ৰিয়াটো কোনো ভুল প্ৰক্ৰিয়া নহয় ধুবুৰী সমষ্টিত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰি প্ৰদেশ কংগ্ৰেছৰ কুপদৃষ্টিত পৰিছিল পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুৰ ৰশিদ মণ্ডল শেহতীয়াকৈ ৰকিবুল হুছেইনৰ সভা সমিতিটো চাহটোকে ওলোৱা নাই আব্দুৰ ৰশিদ মণ্ডলৰ ৰকিবুলৰ নিৰ্বাচনী প্ৰচাৰত বাধাৰ সৃষ্টি কৰাৰ অভিযোগত ইতিমধ্যে দলৰ কাৰণ দৰ্শোৱাৰ জাননী লাভ কৰিছে মণ্ডলে কিন্তু মণ্ডলে ব্যাখ্যা কৰিলে কিয় তেওঁ ৰকিৰ নিৰ্বাচনী সভাত নাই তেখেতৰ লগত কোনো সভাত যোৱা নাই কিন্তু মোৰ সমষ্টিৰ এটা অংশ গুৱাহাটী লোকসভাৰ মাজত যিটো আছে তাত গুৱাহাটী লোকসভাৰ আমাৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ লগত কেইবাটাও মিটিং কৰিছোঁ বহুত ঠাইত গৈছোঁ তেখেতৰ লগত তেখেতে যেতিয়াই যি মোক ফোন কৰি জনাই আছে একৰ্ডিংলি মই ৰেছপণ্ড কৰি আছোঁ ৰকিবুল হুছেইন ডাঙৰীয়া বা তেখেতৰ যি ইলেকশ্যন মেনেজমেণ্ট কমিটিৰ ফালৰ পৰা তেনেকুৱা কোনো কথা পোৱাও নাই যোৱাও নাই আৰু এই কথাখিনি সভাপতিকো মই কোৱা আছে যে যে এই কাৰণত যিহেতু তেখেতক বিচাৰো নাই গতিকে যোৱাটো ঠিক নহ'ব মণ্ডলৰ দাবী ৰকিয়ে তেওঁক অৱজ্ঞা কৰিছে এবাৰলৈও যোগাযোগ কৰা নাই সাধাৰণতে হয় কি এইবিলাক বস্তু উৎসৱৰ নিচিনা উৎফুল্লিতভাৱে আপুনি কাম কৰিব নহ'লে কামৰ ফলাফলটো ভালতকৈ বেয়া হোৱাৰ সম্ভাৱনা থাকে সন্দেহ অবিশ্বাস এইবিলাক কথা মই ইয়াত ক'ব বিচৰা নাই এইবিলাক কথা এইবিলাক একো ক'ব বিচৰা নাই কাৰণ মই দলৰ নিয়ম নীতিৰ মাজতে আছোঁ কোনো ধৰণৰ দল বিৰোধী কাম কৰাৰ প্ৰশ্নেই নাই কিন্তু কেম্পেইনত যোৱা নাই আৰু কেম্পেইনত নোযোৱা কথাটো মই নেতৃত্ব পোৱা আছে ইফালে ৰশিদ মণ্ডললৈ পঠিওৱা চৌকচ নটিচক লৈ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে ক'লে কোনোবাই দলৰ ক্ষতি কৰাৰ কাম কৰিলে জাননী পাবই ঠিক আছে এইবিলাক দলৰ ভিতৰৰ কথা আমি দলৰ ভিতৰতে পাতি ল'ম নিৰ্বাচনৰ পূৰ্বে দল একগোট হৈ কঁকালত টঙালি বন্ধাৰ বিপৰীতে এনেদৰেই এতিয়া অন্তঃকন্দলত জুৰুলা প্ৰধান বিৰোধী দলটো বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট